সতেরো আঠারো জানুয়ারি প্রধানমন্ত্রী নরেন্দ্র মোদীর অসমে আসার সম্ভাবনা অন্যদিকে উনত্রিশ জানুয়ারি অসমে আসতে পারেন কেন্দ্রীয় স্বরাষ্ট্রমন্ত্রী অমিত শাহ এ মন্তব্য করেছেন মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মা এদিকে পাঁচই জানুয়ারি থেকে বিজেপি দলের প্রতীক নিয়ে ওয়াল পেন্টিং শুরু হবে বিধানসভা নির্বাচনের জন্য এক প্রকার একেবারে প্রস্তুত বলেও ঘোষণা করেন মুখ্যমন্ত্রী সামনে বিধানসভা নির্বাচন রয়েছে তার আগে আবারও সতেরো এবং আঠারো জানুয়ারি প্রধানমন্ত্রী নরেন্দ্র মোদীর অসম সফরে আসার সম্ভাবনা রয়েছে অন্যদিকে উনত্রিশ জানুয়ারি অসমে আসতে পারেন কেন্দ্রীয় স্বরাষ্ট্রমন্ত্রী অমিত শাহ এই মন্তব্য করেছেন মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মা এদিকে পাঁচই জানুয়ারি থেকে বিজেপি দলের প্রতীক নিয়ে ওয়াল পেন্টিং শুরু হবে এবং বিধানসভা নির্বাচনের জন্য এক প্রকার প্রস্তুত বলেও ঘোষণা করেছেন অসমের মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মা আজি ভাৰতীয় জনতা পাৰ্টীৰ সভাপতি দিলীপ শইকীয়া ডাঙৰীয়াৰ সভাপতিত্বত আমাৰ আগন্তুক বিধানসভা নিৰ্বাচনৰ প্ৰস্তুতিৰ পৰ্যালোচনা কৰিবলৈ এখন বৈঠক অনুষ্ঠিত হয় আমি প্ৰায় তিনি ঘণ্টা সময় আমাৰ নিৰ্বাচনৰ প্ৰস্তুতিৰ ওপৰত আমি বুজ লওঁ প্ৰধানমন্ত্ৰী ডাঙৰীয়া অসমত সোতৰ আৰু ওঠৰ জানুৱাৰীত অহাৰ সম্ভাৱনা আছে প্ৰধানমন্ত্ৰী ডাঙৰীয়াৰ সভাসমূহৰ বিষয়েও আমি এটা আলাপ আলোচনা কৰোঁ গৃহমন্ত্ৰী ডাঙৰীয়া ঊনত্ৰিছ জানুৱাৰী তাৰিখে অসমলৈ অহাৰ সম্ভাৱনা আছে তেখেতৰ ভ্ৰমণ সম্পৰ্কেও প্ৰস্তুতিমূলক আমি বৈঠক অনুষ্ঠিত কৰোঁ আৰু অহা পাঁচ তাৰিখৰ পৰা বিজেপিয়ে গোটেই ৰাজ্যতে ৱাল পেইণ্টিং আমাৰ দলৰ কমল চিনটোক লৈ আমি ৱাল পেইণ্টিং আৰম্ভ কৰিম সেই বিষয়েও আমি আলোচনা কৰোঁ আৰু দলৰ বিভিন্ন মিত্ৰতা প্ৰাৰ্থী নিৰ্বাচনৰ প্ৰক্ৰিয়া সম্ভাব্য নিৰ্বাচনৰ তাৰিখৰ প্ৰতি লক্ষ্য ৰাখি কোন কোন নেতাক আমি প্ৰচাৰত মাতিব লাগিব গোটেই কথা বতৰাবিলাক আমি প্ৰায় দুঘণ্টা তিনি ঘণ্টা সময় ধৰি আলোচনা কৰোঁ আলোচনা খুব প্ৰডাক্টিভ আছিলে ভাল আছিলে আৰু এক প্ৰকাৰ বিজেপি নিৰ্বাচনৰ বাবে প্ৰস্তুত